খানাপাৰাৰ পৰা প্ৰধানমন্ত্ৰী গৰাকীয়ে প্ৰস্থান কৰিছে তেখেতৰ সৈতে মুখ্যমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী সকলোৱে সাংসদ বিধায়ক আটায়ে তেখেতক আগবঢ়াই লৈ গৈছে আৰু জনসভাত এতিয়া ইতিমধ্যে তেখেতে কিবাটাও ঘোষণা কৰিছে প্ৰতিশ্ৰুতি যিসমূহ দিছিল সেই প্ৰতিশ্ৰুতিসমূহ পূৰণ কৰিব বুলি গেৰাণ্টি দি থৈ গৈছে প্ৰধানমন্ত্ৰী গৰাকীয়ে আমি এই মুহূৰ্তত দৃশ্য দেখুৱাইছোঁ এয়া বিধায়ক মানৱ ডেকাক দেখা গৈছে মন্ত্ৰী বিমল বৰা তেওঁলোকে আনন্দ স্ফূৰ্তি কৰা পৰিলক্ষিত হৈছে আমি পোনপটীয়াকৈ সেই দৃশ্য দেখুৱাই গৈছোঁ আপোনাক আৰু এয়া প্ৰায় এমাহজোৰা প্ৰস্তুতি এমাহৰ পাছত প্ৰধানমন্ত্ৰীগৰাকী আহিল আজি ৰাজহুৱা সভাত তেখেতে ভাষণ প্ৰদান কৰিলে বিজেপিৰ সমৰ্থকসকলে তাৰ পাছত তেখেতৰ প্ৰস্থানৰ পাছতে আনন্দ স্ফূৰ্তি কৰা পৰিলক্ষিত হৈছে মোদী ধ্বনিৰে সকলোফালে উৎফুল্লিত পৰিৱেশে বিৰাজ কৰা দেখা গৈছে জনতাৰ মাজত আনন্দ উল্লাস কৰা দেখা গৈছে বিজেপিৰ সমৰ্থকসকলক মন্ত্ৰী বিমল বৰা বিধায়ক মানৱ ডেকা পৰিলক্ষিত হৈছে তেওঁলোকে প্ৰত্যেকে বিহু নাচিছে আৰু বিধায়ক অতুল বৰা প্ৰমুখ্য কৰি বিধায়ক এশ ছাব্বিছখন সমষ্টিৰ প্ৰায় গৰিষ্ঠ সংখ্যক বিজেপিৰ বিধায়ক তাত আহি উপস্থিত হোৱাৰ পৰিলক্ষিত হৈছে প্ৰায় 1.5 লাখাধিক জনতাই ভিৰ কৰিলেহি বিজেপি কৰ্মচাৰীয়ে কৰ্মকৰ্তাসকলে আহি ভিৰ কৰিলেহি খানাপাৰাৰ পশু চিকিৎসালয় মহাবিদ্যালয় খেলপথাৰত আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে কিছু সময়ৰ পূৰ্বে প্ৰস্থান কৰিছে ইতিমধ্যে বিমল বৰাও সেই স্থান প্ৰস্থান কৰিছে আমি এটা ভাষ্য আগবঢ়াম আজি অসমৰ জনসাধাৰণৰ বাবে এটা আনন্দৰ দিন ইতিমধ্যে ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি এই অনুষ্ঠানৰ জৰিয়তে 11,600 কোটিতকৈ অধিক টকাৰ বিভিন্ন অভিলাষী আঁচনিৰ আজি আধাৰশিলা স্থাপন কৰিব আৰু ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰীয়ে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ উন্নয়ন বিকাশৰ ক্ষেত্ৰত বিগত দিনকেইটাত যিধৰণে তেওঁ এই অঞ্চলবিলাকৰ ক্ষেত্ৰত তেওঁ যি আন্তৰিকতাৰে যি আমাৰ এই অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে মৰম স্নেহ কৰিছে এইটো আমি নিশ্চয় সদায় মনত ৰাখিব লাগিব গতিকে মই ভাবোঁ যে আজি আমাৰ অসমৰ বাবে এটা যুগান্তকাৰী দিন গতিকে মই আশা ৰাখিছোঁ যে আগন্তুক যি লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব অৰ্থাৎ 2 মাহ পিছতেই আমাৰ লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু এই নিৰ্বাচনত আজিৰ এই বৃহৎ ৰাজহুৱা সভাখনে নিশ্চয় যথেষ্টখিনি প্ৰভাৱ পেলাব কাৰণ আজি আপুনিও প্ৰত্যক্ষ কৰিছে যে ইয়াত প্ৰায় 2 লাখতকৈ অধিক মানুহ আজি সমাগম হৈছে গতিকে মই ভাবোঁ যে আগন্তুক লোকসভাৰ নিৰ্বাচনত কংগ্ৰেছ একেবাৰে নিশ্চিহ্ন হ'ব আৰু বিৰোধী দল বিশেষকৈ বিৰোধী দলটোৱে নিশ্চিহ্ন হ'ব আমি আশা ৰাখিছোঁ আমি আগতে 12টা আসন লাভ কৰিম বুলি ভাবিছিলোঁ কিন্তু এতিয়া দেখা গৈছে যে এই সভাখনৰ জৰিয়তে আমি 14টা আসনেই হয়তো আমি পৰৱৰ্তী লোকসভাৰ নিৰ্বাচনত জয়লাভ কৰিবৰ কাৰণে সক্ষম হ'ম এইটো আমাৰ কাৰণে এটা ভাল অংশীদাৰ হ'ব আমিতো নিশ্চয় আমি মিত্ৰজোঁটত আছোঁ গতিকে এতিয়া আলোচনাৰ মাধ্যমেৰে আসনৰ ভাগ বতৰা হ'ব এইটো মই ভাবোঁ যে ফেব্ৰুৱাৰীৰ ভিতৰতে এইটো এটা সুমীমাংসা হ'ব গতিকে যিহেতু বিজেপিৰ নেতৃত্বত চৰকাৰ হৈছে গতিকে বিজেপি নেতৃত্বই নিশ্চয় এই ক্ষেত্ৰত আমাৰ যিকেইটা এলায়েন্স গ্ৰুপ আছোঁ বা এলায়েন্স দল আছে সেইখিনিৰ ক্ষেত্ৰত নিশ্চয় তেখেতসকলে চিন্তা কৰিব আমাক নিশ্চয় তেখেতসকলে আগন্তুক লোকসভাৰ নিৰ্বাচনত আমি যাতে আমাৰ প্ৰাৰ্থীও জয়যুক্ত হ'ব পাৰে তেনেধৰণৰ আসন নিশ্চয় আগবঢ়াব আজিৰ দিনটোত আমি ক'ব নোৱাৰোঁ কাৰণ আলোচনা হোৱা নাই কাৰণ আলোচনা পূৰ্বৰ স্থিতিত আমাৰ আছে পূৰ্বৰ স্থিতি আমাৰ থাকিবই কিন্তু আমি যিহেতু এটা মিত্ৰজোঁটত আছোঁ আলোচনাৰ মাধ্যমেৰে আমি এইটো নিশ্চয় এটা সুমীমাংসা কৰিব পাৰিম বুলি আমাৰ বিশ্বাস আছে নাই নাই আমাৰ স্থিতিটো মই আগতেই কৈছোঁ যে আমাৰ স্থিতি আগতে যিধৰণে কৈছোঁ সেইটো আমাৰ এতিয়াও অব্যাহত আছে কিন্তু আলোচনাৰ মাধ্যমত আগতেই কৈছোঁ যে আমি আলোচনাৰ মাধ্যমত আমি গোটেই যিটো
মানে আসনৰ ভাগ বতৰা সেইটো নিশ্চয় এটা আলোচনাৰ মাধ্যমেৰে সমাধান হ'ব। আৰু সেয়া অগপ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ ভাষ্য আমি আগবঢ়ালোঁ। এনেধৰণে আমি পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিম আন এটা বিৰতিৰ পিছত।